হরি নাম লই ঘুরি পুরো পিতা তুই তুই আজ জি কাম করিলি তোর কোনো ক্ষমা নাই না পিতা তোর সকল হস্ত জ্ঞান নয় চিরদিনের ভাবে লুপ্ত করিলেন দূর তুলাঙ্গার মূল মুখর করা না পিতা মর্মরূপ স্বীকার করেছে পিতা ইয়ে কর্মফল পিতা ইয়ে কর্মফল কর্মর ফল পিতা তাই থেকে মই সব হস্ত জ্ঞান মোর চারিটি সন্তানে মোর বাক্যবাণী সাংসাৰিক হৈ মোৰ সৃষ্টিত মান বহাইছে আৰু মই তোক সংসাৰ কৰিবলৈ কোৱা তই মোৰ বাক্য এও জ্ঞান কৰিলি তই যি ভুল কৰিলি তোর কোনো ক্ষমা নাই ওই তোক ব্রহ্ম করেন প্রদান বিবাহ করি তাই তিনিও চন্দ্রী করিল মই ব্রহ্ম নহয় খণ্ডন মই ব্রহ্ম হবে এক করক ভক্তিভূত পিতা অপরিত সৃষ্টির অধিকারী নিষ্পত্ত বলি আমার ক্ষমা করো পিতা ক্ষমা করো হে পিতা আপুনি মোৰ হাজাৰ বছৰৰ সাধনাৰ ফল নিমিষতে শেষ কৰি পেলালে হে প্ৰভু নাৰায়ণ হে প্ৰভু ভোলানাথ চাইছো সেইবাৰী দেৱৰীৰ অৱস্থা নিষ্পত্ত কিদৰে পিতৃ ব্ৰহ্ম শাপ কৰিছে প্ৰধান হে পিতা আপোনাৰ ব্ৰহ্ম সম্পন্নটো হিৰে কৰি পালক কিন্তু মোক উদ্ধাৰৰ উপায় দিয়ক পিতা উদ্ধাৰৰ উপায় দিয়ক তোক উদ্ধাৰৰ উপায় লাগে তেন্তে সত্য যুগত তই ব্ৰহ্মনিবান নামে ৰজা হৈ শতাধিক ৰমণী কৰিবি বিবাহ ত্ৰেতা যুগত তই বিভীষণ নামে জনজাত হৈ দৈত্যৰ কন্যাক বিবাহ কৰাই মৰ্ত্যত থাকিবি গৈ
দাপৰত তই সকলি নামে জনজাত হৈ ধৰ্ম অধৰ্ম বিচাৰ নকৰি কুৰুক্ষেত্ৰৰ ৰণৰ শেষত তই মুক্তি লাভ কৰিবিগৈ আৰু কলি যুগত তই বছৰ বছৰ ধৰি হৰি নাম কীৰ্তন কৰি পুনৰ সকলো শাস্ত্ৰ জ্ঞান লাভ কৰিবিগৈ ইয়াৰ বাহিৰে তোক মই অন্য কোনো উপায় প্ৰদান কৰিব নোৱাৰো পিতা নিষ্পত্ত হৈ এবাৰ ক্ষমা কৰিব নোৱাৰিলা পিতা যাওঁ পিতা আপোনাৰ ব্ৰহ্ম সম্পন্নটো শেষ কৰিম পালন কিন্তু